ট্রেইনত ভ্রমণ করে নিশ্চয় সকলে ভাল পায়, কিয়নো আরামদায়কভাবে যাত্রা করব পারি ট্রেইনত। কিন্তু ফুটৰ ৰেলৱে ষ্টেচন থকা শুনিছেনে? সাধাৰণতে ৰেলৱে ষ্টেচনবোৰ মানুহৰ ভিৰ থকা ঠাইতে বনোৱা হয়। কিন্তু যদিহে আপোনাক ফুট থকা ৰেলৱে ষ্টেচনত ৰখাই দিয়া হয়, তেনেহ'লে আপুনি কি কৰিব? ৰেলত উঠি খিৰিকীৰ কাষৰ চিট এটাত বহি আৰামত যাত্ৰা কৰাৰ মাদকতাটোৱে বেলেগ। এঠাইৰ পৰা আন ঠাইলৈ ভ্ৰমণ কৰাৰ কথা ওলালে মনলৈ আগত ৰেলৰ কথাহে আহে। ৰেল যাত্ৰা নিশ্চিতভাৱে এটা আশ্চৰ্যকৰ আৰু আনন্দৰ যাত্ৰা হৈ পৰে। ৰেল যাত্ৰাৰ ব্যক্তিসকলক মনত আনন্দ দিয়ে। কিন্তু আজি আমি আপোনালোকক ভাৰতৰ পাঁচটা ফুটৰ ৰেলৱে ষ্টেচনৰ কথা ক'বলৈ ওলাইছোঁ, যিকেইটা ষ্টেচনত ফুটৰ ৰেলৱে ষ্টেচন বুলি কোৱা হয়। ভাৰতত হাজাৰ হাজাৰ ৰেল ষ্টেচন আছে য'ত লাখ লাখ যাত্ৰীয়ে দৈনিক ভ্ৰমণ কৰে। যদিও কিছুমান ৰেল ষ্টেচন অতি ধুনীয়া, কিছুমান আকৌ অতি ভয়ানক। নেইনি ৰেল ষ্টেচন উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত অৱস্থিত নেইনি জংচন ৰেল ষ্টেচনক ফুটিয়া বুলি জনা যায়। ৰেল ষ্টেচনৰ ওপৰত নেইনি কাৰাগাৰো আছে। এই কাৰাগাৰত দেশৰ স্বাধীনতাত গুৰুত্বপূৰ্ণ অৱদান আগবঢ়োৱা বহুতো স্বাধীনতা সংগ্ৰামীক বন্দী কৰা হৈছিল, যিসকলে ইয়াত বিভিন্ন ধৰণৰ তীব্ৰ অত্যাচাৰৰ সন্মুখীন হ'ব লগা হৈছিল। তাৰপিছত কাৰাগাৰত বন্দী বহুতো স্বাধীনতা সংগ্ৰামীক অত্যাচাৰৰ বাবে হত্যা কৰা হৈছিল। কোৱা হয় যে এই ৰেল ষ্টেচনত একেই স্বাধীন সংগ্ৰামী। ফুটৰ ষ্টেচনৰ ভিতৰত অন্য এটা ৰেলৱে ষ্টেচন হ'ল মুলুণ্ড ৰেল ষ্টেচন। মহাৰাষ্ট্ৰ ৰাজধানী মুম্বাইত অৱস্থিত মুলুণ্ড ৰেল ষ্টেচনক দেশৰ আটাইতকৈ ফুটৰ ৰেল ষ্টেচনৰ ভিতৰত গণ্য কৰা হয়। এই ৰেল ষ্টেচনলৈ অহা যাত্ৰীসকলে আৰু ওচৰত বাস কৰাসকলে দাবী কৰে যে তেওঁলোকে মানুহৰ চিঞৰ শুনিছে আৰু লগতে তাত কান্দি থকাও শুনা যায়। তেওঁলোকে কয় যে এই কণ্ঠবোৰ তেওঁলোকৰ যিসকলে এই ৰেল ষ্টেচনৰ সীমা অতিক্ৰম কৰাৰ সময়ত দুৰ্ঘটনাত পতিত হৈছিল। আন এটা ফুটৰ ৰেল ষ্টেচন হ'ল চিত্তৰ ৰেল ষ্টেচন। দেশৰ আটাইতকৈ ভয়ংকৰ ৰেল ষ্টেচনৰ তালিকাত অন্ধ্ৰপ্ৰদেশৰ চিত্তুৰ জিলাৰ চিত্তুৰ ৰেল ষ্টেচনৰ নামত অন্তৰ্ভুক্ত আছে। ষ্টেচনৰ ওচৰত বাস কৰা লোকসকলে কয় যে এবাৰ এজন CRPF জোৱান হৰি সিঙে এই ষ্টেচনত ৰেলৰ পৰা নামিছিল। ৰেলৰ পৰা নামি যোৱাৰ পিছত তেওঁক RPF আৰু TTA ইমান প্ৰহাৰ কৰিছিল যে তেওঁৰ মৃত্যু হৈছিল। তেতিয়াৰে পৰা CRPF জোৱান হৰি সিঙৰ আত্মাৰ ন্যায়ৰ বাবে এই ৰেল ষ্টেচন আছে। অন্য এটা ফুটৰ ৰেল ষ্টেচনৰ কথা ক'বলৈ ওলাইছোঁ, বাৰক ৰেল ষ্টেচন। হিমাচল প্ৰদেশৰ চোলান জিলাত অৱস্থিত বাৰক ৰেল ষ্টেচনত দেশৰ অন্যতম ভয়ংকৰ ৰেল ষ্টেচন। কালাকা চিমলা ৰেলপথৰ এই সৰু ৰেল ষ্টেচনটো যিমান ধুনীয়া দেখা যায় সিমানেই ধুনীয়া ই সিমানেই ভয়ানক আৰু ভয়ংকৰো হয়। এই ৰেল ষ্টেচনৰ ঠিক কাষতে এটা সুৰংগ আছে, ইয়াক বাৰক সুৰংগ বুলি কোৱা হয়। দৰাচলতে এই সুৰংগটো এজন ব্ৰিটিছ অভিযন্তা কৰ্ণেল বাৰগে নিৰ্মাণ কৰিছিল, পিছত তেওঁ আত্মহত্যা কৰিছিল। বেগুন কোডাৰ ৰেল ষ্টেচন। পশ্চিমবংগৰ পুলিয়া জিলাৰ বেগুন কোডাৰ ৰেল ষ্টেচনৰ নিজা কাহিনী আছে। ইয়াক দেশৰ আটাইতকৈ ফুটৰ ৰেল ষ্টেচনৰ ভিতৰত গণ্য কৰা হয়। বেগুন কোডাৰ ৰেল ষ্টেচনৰ বিষয়ে কোৱা হয় যে ইয়ালৈ অহা যাত্ৰীসকল বগা শাৰী পিন্ধা এগৰাকী মাইকী ফুট দেখিছে। ইয়াৰ উপৰিও এই ৰেল ষ্টেচনৰ সৈতে আৰু বহুতো ভৌতিক কাহিনীও জড়িত আছে। ষ্টেচনৰ সৈতে সম্পৰ্কিত এই ভৌতিক দাবীবোৰৰ কাৰণে এইটো ষ্টেচন 42 বছৰৰ বাবে বন্ধ আছিল। অৱশ্যে 2009 চনত পুনৰ মুকলি কৰা হয়। আপোনালোকে হয়তো এই ফুটৰ ৰেলৱে ষ্টেচনবোৰৰ কথা জানি নিশ্চয়কৈ ভাল পাব। নিউজ টেক ৰিপৰ্ট, চেনেল নিউজ। কবিতা প্ৰেমীসকলৰ বাবে এটা নতুন খবৰ, আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক